বানপানীত আমি ডিষ্ট্ৰিক ৰিভিউ কৰিব পৰা নাছিলো কাৰণ তেতিয়া চলি আছিলে আৰু সেইখিনি সময়ত আমাৰ পটেস্ট ডিপার্টমেন্টৰ শাৰীৰিক মটৰ হৈ গৈছে শাৰীৰিকে দুইটা বেচ ফিল অফ কমপ্লিট হল দুটা কাম চলি আছে কিন্তু নেৰানেৰে কৰা বৰুৱুনৰ কাৰণে আকৌ দ্বিতীয়বাৰ বনপানী হ'ল এই বনপানীটো প্রায় 20000 চহৰৰ পৰা চলি আছে বনপানী আক্ৰান্ত হৈছে কিন্তু আমাৰ কাৰণে ভাল কথা যে আমি সকলোকে ৰিলيف দিবলৈ সক্ষম ভূমিস্খলনত পাঁচগৰাকী মানুহৰ মৃত্যু হ'ল আৰু আজি তেখেতলোকৰ লংগাই চিমলা আৰু কুচিয়াৰা এইকেইখন ফিজিবিলিটি চাই আমি পঁচিশৰ পৰা ত্ৰিশ কিলোমিটাৰ বথাৰি এই বছৰ বনাম বুলি সিদ্ধান্ত লৈছো ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টক নিৰ্দেশ দিছো অহা পাঁচ দিনৰ ভিতৰত বঙাই চিমলা আৰু কুচিয়াৰাত যদি ক'ৰবাত মথাউৰি বনাব পাৰি মথাউৰি ইমিডিয়েট বনাবলৈ ব্যৱস্থা কৰিব লাগে ছয় নম্বৰৰ দিনা মাননীয় উপায়ুক্ত ডাঙৰীয়াই সন্মানীয় বিধায়কসকলক মাতি সেই বিষয়ে অৱগত কৰিব আৰু অতি সোনকালে আমি যিমানখিনি পাৰো লেণ্ড একুইজনৰ দিয়াকৈ যিমানখিনি পাৰোঁ মথাউৰি বনাবলৈকে চেষ্টা কৰিম আৰু মই আকৌ কৈছোঁ যিখিনি মানুহ চেণ্টাৰত আছে মহোদয়ে যাৰ হাউচ ডেমেজ হৈছে তেওঁ পাৰ্চিয়েল বা ফুলকো পৰৱৰ্তী সময়ত ক্ষতিপূৰণ দিয়াৰ কাৰণে অসম বাৰটাৰ পৰা পোন্ধৰটা ভাঙে দুহেজাৰ চাৰি চনত তিনিশ চৌৱান্নটা মথাউৰি ভাঙিছিলে আৰু যোৱা বছৰ যথেষ্ট ডাঙৰ বানপানী আছিলে যোৱা বছৰ চল্লিছ ভাঙিছিল কিন্তু আমি যে এটা কাম কৰো আপোনালোকক ইতিমধ্যে কলো আজি পুনৰ দিনৰ আগত বানপানীৰ প্ৰথমটো হৈছিল এতিয়া চাৰিটা মছালি ভাঙিছিল তাৰে দুটা ব্ৰিজ ফিল আপ কমপ্লিট হৈ গ ল আৰু দুটা তিনি চাৰিটা কমপ্লিট হব সেইগিলা পানী আহিবৰ কাৰণে কৰিব পৰা নাই কিন্তু আমাৰ বৰাক যে সাতটা মছালি ব্ৰিজ হৈছিল সাতটাৰ পাঁচটা ইতিমধ্যে ফিল্ড আপ হৈ গ আগতে যিটো হোৱা নাছিলে সেইটো আমি লগত লগত কৰিবলৈকে প্ৰয়াস কৰিছো अनेक बोली तो इन्होंने मॉय ऐसा मांग ले हम जो दिमाग पाय जाता हूं मॉय अपाता हिसाब करें तो पूर्णे कॉम्पेन करा दे मॉय जब बुधिया इशू एक बार कि व्यक्ति का हिसाब दिया है निश्चित तो हिसाब तो लाली हो फिर थर्टी एमएस दिया तो एडिलो कांड जा एडिलो कांड जा एडिलो कांड तुम्हारे जो ने� বহু খাদ্যৰ ওপৰত আমি ধৰি লচন কৰিছো অলপ সমস্যা হৈছে কমিউনিকেশ্যনৰ কাৰণে আমার বীজর কথাও ডিসকাশন করছিল সিডসর কথা ডিসকাশন করছিল আমার ডিও এগ্রিকালচারে কলে যে 12 দিন আগতে বহাতপুর গাড়ি ট্রাক লাইছে আজি পরিপঞ্জ পোৱা নাই ওদিকে কিছু সমস্যা হৈছে কিন্তু এতিয়া বড় বড় গাড়ি হারাকাও যার মাঝেই আহি আছে গতিকে অতি কোনখানে আমি কিছু আমার কোকো খাদ্য আনিবলৈ কো কথা বহুত বেশি হওয়া নাই বড়াক বেলিতে হল আর ভুজাই ডিস্ট্রিক্টে বেশি বেশি অলপ দৰহ এইবাৰ আপৰাচামত এতিয়ালৈকে বানপানী হোৱা নাই নগাঁও ডিষ্ট্ৰিক্টত অলপ কামপুৰ ৰাজ চক্ৰৰ বানপানী হৈছে হোজাই ডিষ্ট্ৰিক্টত হৈছে আৰু আমাৰ ৱেষ্ট কাৰ্ডিয়ৰ সমষ্টিত হৈছে এইবাৰ এতিয়ালৈকে এইখিনিও বানপানী আৰু পূৰ্বতো আৰ্টিফিচিয়েল ফ্লাড হৈছে সেইখিনি হওক অন্য বিভাগ বিলাকে চাইছে